এওঁ ভিডিঅ' কৰি থকা মই বিদ্যা কম নাপাওঁ, পিছত দেখাওঁতে মৰম লাগি গ'ল, সেইবাবে আপলোড কৰি দিলোঁ। কিয় বৰষাৰণীৰ বিষয়ে এনেদৰে ক'লে ভাস্কৰ বৰুৱাই মোবাইলত কৰা সেই বিশেষ ৰেকৰ্ডিংটোৰ বিষয়ে চাওঁ হওক আজিৰ নতুন ভিডিঅ'টোত। নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ ৰিজিয়ান আমনি চেনেলৰ এটা নতুন ভিডিঅ'লৈ। বিহুতে ভাস্কৰ বৰুৱাই কৰিলে বৰষাৰণীৰ বিষয়ে এটা মনে মনে ভিডিঅ' ৰেকৰ্ডিং, আৰু সেই ৰেকৰ্ডিংটো বৰষাৰণীৰ বিষয়ে পিছত দেখাওঁতে বৰষাৰণীৰ বিষয়ে আপলোড কৰিলে নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত। আৰু আপলোড কৰি কি বুলি ক'লে, প্ৰথমে চাওঁ হওক, তাৰপিছত চাওঁ হওক বৰষাৰণীৰ বিষয়ে সেই বিশেষ ভিডিঅ'টো। ঘৰে ঘৰে বিহু মাৰি খোপা খুলি গ'ল অ' কণমানি নাচনীৰ, এওঁ ভিডিঅ' কৰি থকা মই বিদ্যা কম নাপাওঁ, পিছত দেখাওঁতে মৰম লাগি গ'ল, সেইবাবে আপলোড কৰি দিলোঁ। সঁচাকৈ কিমান কোমল অন্তৰৰ অধিকাৰী অভিনেত্ৰী বৰষাৰণীৰ বিষয়ে, চাওঁ আহক আজিৰ নতুন ভিডিঅ'টোত। ভিডিঅ'টো চাই যদি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব, আৰু বৰষাৰণীৰ বিষয়ে ভাল পোৱাসকলে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব, লগতে এটা লাইক কৰি দিব। ধন্যবাদ।